পিছত আৰু মোক এৰি থৈ যাবগৈ এসপ্তাহৰ কাৰণে। কান্দি দিব মন গৈছে, কিন্তু অহা বছৰহে আহিব। এবছৰ নাহে, 23ত আহিব। নাকান্দো, আহিব নহয় আকৌ। মনটো বেয়া লাগিছে, ইমান কম নহয় এগালমান মনটো বেয়া লাগিছে। নাকান্দো আৰু আপোনালোকে, হাঁহিব নহয়। সিদিনা ভিডিঅ'টোতে কৈয়ে আছে অসমলৈ, অসমতহে থাকিব, বাহিৰত নাযায়, কোনে বুজিব মোৰ দুখৰ বেদনা। সেইকাৰণে নাকান্দো, আপোনালোকে আকৌ হাঁহিব। হাঁহ মানে কি আৰু, তেনেকৈ কমেণ্ট দিলে আৰু দুখ লাগে। বাহিৰলৈতো এনেও নপঠিয়াম অকলে, এতিয়া চাকৰি কাৰণে অসমতে যাব, তথাপিও বেয়া লাগিছে দিয়কচোন। একেলগে আছোঁ ন, সেইকাৰণে আৰু বেয়া লাগে। কিন্তু যোৱা সময়ত চাগে অকণমান বেয়া লাগিব। এতিয়া ৰাতি মই আপোনালোকক দেখুৱাই আছোঁ বেডিংখিনি, কি লৈ যাব, ভৰাই দিলোঁ আৰু চব। দেখুৱাম, যোৱা সময়ত দেখাম দেই, এতিয়া নেদেখাওঁ। এতিয়া মানে ৰাতি অকণমান ৰেষ্ট কৰিব, খাই বৈ লৈ পেলাই আৰু ভিডিঅ' চিডিঅ' নকৰোঁ। কাইলৈ যোৱা সময়ত ভিডিঅ'টো কৰিম আৰু, দেখুৱাম আপোনালোকক। নাকান্দো, মই কান্দিলে আকৌ আপোনালোকে নাহে, মানে বেছি নাকান্দো, অকণমান কান্দি আমাৰ হাঁহি আছে, মোৰ কথা শুনি হাঁহি আছে। বাৰু তেওঁ হাঁহিবই, তেওঁতো যাবগৈ, মই থাকিম ঘৰত। সেইকাৰণে মোৰ মনটো দুখ লাগিছে আৰু ন, সকলোৱে জানে আৰু, মহিলাসকলে এনেকৈ এৰি থৈ গ'লে সকলোৱে ফিল কৰে সেইটো, ইমান দুখৰ দিন সেইদিনাখন। আকৌ আহিব বাৰু, টেনশ্যন নাই। তেনেহ'লে আৰু ৰাতিপুৱাহে দেখুৱাম আপোনালোকক তেওঁ যোৱাটো, চাই থাকিম। এয়া চাওক, বেডিং বান্ধি ৰেডি, বেগ চেগ বান্ধি ৰেডি। দেখিছা নাই বেঙুনীয়া বেঙুনীয়া কালাৰ বেগ, মই ৰেডি। এতিয়া যাবগৈ আৰু কেইদিনমানৰ কাৰণে, পিকনিক যাওঁ। পিকনিক, পিকনিক যায়, ট্ৰেইনিঙত যাব। মই বহি আছো, আমাৰ ওলাই আছে, খাই বৈ আজৰি হ'ল আৰু। খোৱা বোৱানো কি আৰু, মাছ কথাহে আছো, খাই বৈ আজৰি। তাৰপিছতে মই কাম কৰিলো, মই মানে খোৱাৰ পিছত ভোক নালাগে, এতিয়া খালো, এতিয়া ভোক নালাগে আৰু, মোৰ ডাঙৰ বেমাৰ। এতিয়া আৰু পঠিয়াম, তাৰপিছতে বেগটো লৈ পেলাই যাওঁতে দেখাম। গাড়ীত এইখিনি গাড়ীত যাব, আমাৰ চৰকাৰী মানে গাড়ীতে লৈ যাব, চৰকাৰী গাড়ীত ন, কামাণ্ডো, আমাৰ কামাণ্ডো কেম্পৰ গাড়ীত গৈ তাৰপিছত আই এছ বি টিত নমাই দিব। আই এছ বি টিৰ পৰা সেইখিনি আৰু যাবগৈ আৰু চুপাৰত। মই অকণমান ফুৰিব যাওঁ এসপ্তাহৰ কাৰণে, মানে পেচপেচাই আছে, পেচপেচাই থাকিব নালাগে, ফুৰ যাব লাগিব, হয় নহয়, মানে আমাৰ ঘূৰা কৰাই দেখাই দিয়ে সেইফালে, বেগ এণ্ড বেগেজ, মানে টালি টোপোলাই সৈতে হ'ল আমাৰ ঘূৰি ফুৰা কামবোৰ। এখন ঘূৰিবলৈ যাওঁ, গতিকে নিশ্চিন্ত মনে ঘূৰিবলৈ যাওঁ, কাৰণ লগৰীয়া আছে দুগৰাকী, আপোনালোকক পৰিচিত ইউটিউবাৰ ৰিচু দুলিয়াজান আৰু মনোৰঞ্জন অসম, গোটেই অসমখনে আছে যেতিয়া চিন্তা কি কৰে, সেইকাৰণে একো নাই, আহি আছোঁ, মই অহা বছৰ আহিম, এইবছৰ নাহোঁ আৰু। ওলালে ওলালে ওলালে, বেগ ল'লে, বেগ ল'লে, পিছৰ
কোন খন এতিয়া এখন স্কুল হে থৈ আহিবগা মই নে যাও মই নিনিয়ে লুক লুক কৰিব হে আমাৰ আছে দেখাও যা পেনি অকমান কান্দি মেলি দিও কাপ নাকানো মই আমাৰ বসু আহি বাই বাই ভালকে যাব মই এতিয়া বৰ্তমান এয়া কেতিয়াবা হাতত লৈ কেতিয়াবাডাল হাতত কিয় লৈ আছোঁ আপোনালোকে নিশ্চয় গমেই পাইছে চাগে আমাৰ ইয়াত বান্দৰ ঢেৰ আছে বান্দৰ মানে গোটেইখন পাহাৰত বান্দৰে বান্দৰ সেই বান্দৰ খেলিবলৈ মই কেতিয়াবা হাতত লৈ আহিছোঁ এতিয়া ইহঁত দুজনীক অকণমানবোৰো মানে বোলো ফুৰাই দিওঁ এই যদি আমাৰ মনোবা আহি আছে আৰু এফালে ৰিচু আগত গৈ আছে একদম ৰিচু ভিডিঅ' বনাই বনাই গৈ আছে ৱেলকাম টু মাই গুৱাহাটী মাই গুৱাহাটী বঢ়িয়া বঢ়িয়া মাই গুৱাহাটী মাই গুৱাহাটী গুৱাহাটী মোৰ গুৱাহাটী নহয় মোৰ দুলীয়া যাম তাৰপিছত এতিয়া গৈ আছোঁ মানে কেতিয়াবাডাল অনাৰ লগে লগে বান্দৰ নোহোৱা হৈ গৈছে ৰাস্তাত বান্দৰ নাই আৰু এতিয়া গৈ আছোঁ তাকে সিহঁতকেইজনী অকণ অকণ কিবা কিবি দেখাওঁ সিহঁতে বেছিকৈ মানে সিহঁতক বেছিকৈ ভিডিঅ' কৰিব দিছোঁ কাৰণ মইতো আৰু ইয়াত ভিডিঅ' বনায়ে থাকোঁ আপোনালোকক দিওঁৱেই কেতিয়াবা কেতিয়াবা মানে সিহঁতৰ ভিডিঅ'ত ভালকৈ দেখা পাব এতিয়া হৈছে ইনষ্টা বলিয়া ইনষ্টা বনাইছে ইনষ্টা ৰিলছ বনাইছে ইনষ্টাত ৰিলছ মই এৰি দিছোঁ আৰু যি বনাই বনাই থাকক মানে এনজয় কৰক এনজয় কৰক এতিয়া একদম সেইফালে মনোবা এইফালে ৰিচু ইনষ্টা বনাই বনাই মই নাচি বাগি আহি আছে সেয়া চাওক পুৰা নাচিছে ৱাও মনোবা ইমান পিছত আছে বান্দৰে ধৰিব আৰু সিহঁতক এতিয়া সোমোৱাই দিছোঁ বৰ্ড হাউচত যিটো নেকি মই বেছি আজিলৈকে সোমাই পোৱা নাই সিহঁতক সোমোৱাই দিছোঁ আমি আহি আছোঁ এয়া ফিচাৰী এজনী মনোবা ৰিচু পূৰা ভিডিঅ' বনাই আছে এইটোৱে বৰ্ড হাউচ